নমস্কাৰ স্বাগতম ইয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা প্ৰথমটো খবৰ ৰাষ্ট্ৰীয় ঘাইপথত মুক্তমনে বিচৰণ কৰা গজৰাজৰ মহানগৰীৰ খেত্ৰী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সফৰ কৰিলে বন্যহস্তিয়ে বিগত কেবা মাহ ধৰি খাদ্যৰ সন্ধানত জনাঞ্চলত অৱস্থান কৰি আছে বন্যহস্তিয়ে বন্যহস্তি দেখি ত্ৰাসিত হৈ পৰে স্থানীয় লোকসকল অৱশ্যে কিছু সময় পাছতেই অঞ্চলটোৰ পৰা গুচি যায় হাতীটো ৰাষ্ট্ৰীয় ঘাইপথত এটা হাতীক দেখিবলৈ পোৱা গৈছে এটা বন্যহস্তিৰ সফৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কামৰূপ মেট্ৰৰ অধীনৰ খেত্ৰীৰ ইয়াৰ দৃশ্য দেখুৱাইছো আমি খেত্ৰীত এনেধৰণে এই বন্যহস্তিটোৱে ত্ৰাসৰ সৃষ্টি কৰিলে অঞ্চলবাসীৰ মাজত অৱশ্যে কিছু সময় পাছতেই অঞ্চলটোৰ পৰা আঁতৰি যায় হাতীটো ৰাষ্ট্ৰীয় ঘাইপথত মুক্তমনে বিচৰণ কৰিছে গজৰাজে স্বাভাৱিকতে খাদ্যৰ সন্ধানতেই বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে এই হাতীটো উল্লেখযোগ্য কথাটো হ'ল যে বিগত কেইবামাহ ধৰি খাদ্যৰ সন্ধানত এনেধৰণেই জনাঞ্চলত অৱস্থান কৰি আছে বন্যহস্তিয়ে আৰু বন্যহস্তি দেখি ত্ৰাসিত হৈ পৰে স্থানীয় লোকসকল এয়া খেত্ৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আমি আপোনাক দেখুৱালোঁ